আপোনালোক সকলোলৈ শারদীয় দুর্গা পূজাৰ বহুত বহুত শুভেচ্ছা জনালো। মা দুর্গা এজন সকলোৰে জীৱনলৈ সুখ শান্তি কঢ়িয়াই আনক তাৰে কামনা কৰিছো। আৰু এতিয়া পূজা চাবলৈ বুলি ৰেডি হৈছো, আৰু মানে আজি দুর্গাতে অকণমান পূজা চাম বুলি ভাবিছো, তাকে আপোনালোককো দেখাম অকণমান অকণমান যি যি পাৰো। এইটো কাৰণে ব্লগ এটা ষ্টাৰ্ট কৰি দিছো, আপোনালোকে চাই থাকিব শেষলৈকে। আৰু কোনোবা যদি মোৰ চেনেলটো আজি নতুনকৈ আহিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থোৱা যাব। বজাই রাখা নাই বা হুদন গাইজ, আমি যে এইটো মোবাইল কিনিলো দেখিছে, সৰুতে মানে এনেকুৱা এইটো মোবাইল কিনি মানে নহ'লে মানে ভালেই নালাগে। আজি আকৌ কিনিলো মানে ঠাণ্ডাই কিনি দিছে আৰু এখন হৈছে দুলিয়াজানৰ জয়নগৰ পূজা। ইয়াত পূজা এবাৰ ফাৰ্ষ্ট টাইম পাতিছে আৰু আজি বেছি ভিৰ নাই দুলিয়াজানত, যিহেতু আজি ফাৰ্ষ্ট ডে, কাইলৈ পৰা হ'ব আৰু পূৰা ভিৰ। আৰু এতিয়া আমি কিবা এটা খাই লওঁ বুলি সোমাইছোঁ আৰু জয়নগৰতে, ইয়াৰ ওচৰতে আৰু পূজা মণ্ডপৰ ওচৰত। আৰু এয়া হৈছে দুলিয়াজানৰ গেছ কোম্পানীৰ পূজা। আৰু প্ৰত্যেক বছৰে ইয়াত ধুনীয়া পেণ্ডেলে বনায়, এবাৰো ধুনীয়া হৈছে বাৰু, কিন্তু আগৰ কিবা ইয়াতকৈ অলপ বেছি ইউনিক বনাইছিলে, হ'লেও ধুনীয়া লাগিছে এইবাৰো। তাক কৈছোঁ ভিডিঅ' কৰ। এতিয়া আমি সোমাইছোঁ দুলিয়াজানৰ নেপালী পূজাত, আমাৰ বাইদেউক লগ পাই গ'লোঁ। প্ৰথম টাইম মোৰ ভাল লগা নাছিলে বাৰু, এতিয়া ভাল লাগিছে আৰু বাইদেউক লগ পাই মেলি। আৰু এয়া হৈছে দুলিয়াজানৰ আনন্দ পাৰাৰ পূজা। অকণমান অকণমান ক্লিপ লৈ তাকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আজিৰ ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰিছোঁ, বিশেষ একো আপোনালোকক দেখাব নোৱাৰিলোঁ, যি যি পাৰিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। বাই বাই, আকৌ লগ পাম নেক্সট ব্লগত।